সৃষ্টি বদলাপত্ন আঠাৰ চাৰিশ ছয়সত্তৰ সংখ্যক আবির্ভাব মহোৎসৱ পুৱা সাংস্কৃতিক শোভাযাত্ৰাৰে আৰম্ভ হয় তৃতীয় দিনৰ কাৰ্যসূচী। খোল তাল নৃত্য গীতেৰে মুখৰিত হৈ পৰিছে মাজুলীৰ আকাশপথ। শোভাযাত্ৰাত শুভ উদ্বোধন কৰে বিশিষ্ট অভিনেতা প্ৰাঞ্জল শইকীয়াই। সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ অসমৰ ভিন্ন জনগোষ্ঠীৰ লোকসকলৰ। আটা পুৰুষৰ এই মহান যাত্ৰাত আমি সকলোৱে একত্ৰিতভাৱে এই কাৰ্যসূচী আগবঢ়াব বিচাৰিছোঁ। আৰু বিশেষকৈ সকলো জাতি জনগোষ্ঠীক যাতে আটা পুৰুষে যি মহানতাৰে আগুৱাই লৈছিল সেই আগ্ৰহে আমি কৰিব লৈছোঁ এই কাৰ্যসূচীয়ে যে সম্পূৰ্ণৰূপে যাতে ৰূপায়িত হয়। তিনিদিনীয়া সাংস্কৃতিক যাত্ৰা হওক, কাৰণ সংস্কৃতিৰ যিটো মহান অৰ্থ, যিটো জাতি জনজাতি সকলো একেলগ হৈ আজি ইয়াত ভাগি বহৰি আহিছে, ৰাইজৰ পাৰ ভঙা উৎসাহ, গতিকে এইটো মানুহে যি ইয়াত জড়িত হয় সেইসকলে উপলব্ধি কৰিব পাৰে। আৰু মানুহৰ জন্মৰ যিখিনি জীৱন যাত্ৰা তাৰ ভিতৰত এই ধৰণৰ যাত্ৰাবিলাকে য'ত সংস্কৃতি শব্দটো ওতঃপ্ৰোতভাৱে সম্পৃক্ত হৈ থাকে, আৰু এই ধৰণৰ যাত্ৰাই আমি এইটোৱেই প্ৰচাৰ কৰিব বা প্ৰকাশ কৰিব খোজোঁ যে আমাৰ সমাজখনৰ সকলো মানুহ আহক, আমি একেটা যাত্ৰা একেটা ৰাস্তাৰে বাট বোলোঁ য'ত সমাজ নিৰ্মাণৰ কথা থাকে, সুন্দৰ সংস্কৃতিৰ কথা থাকে আৰু আধ্যাত্মিক দৰ্শন। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।